চব কাৰ্বি চেলত এইটো গাহৰি, এইটো গাহৰি, এইটো খাৰ চাকে। এই গোটেইকেইটা যদি একেলগে গুচি আহে আমি চেচ ৰাম নাম সত্যে। ঐ প্ৰিয়ম, ঐ প্ৰিয়ম খেদ বুজে, ঐ প্ৰিয়ম পৰিছে, প্ৰিয়ম চাবলৈ বেছি আগত নাযাবাগে, খেদি দিব পিছে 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 প্ৰিয়ম পিছা। তো গাইজ এই পানী বটল লৈ লৈছোঁ, ইয়াতে পেট্ৰল ভৰাই আন দোকানে আনি আছোঁ। তো হেল্ল' গাইজ, কেনে? তো আজি আমি এটা জেগাত যাইছোঁ, বহুত ধুনীয়া জেগা এটাত। কি জেগা কি কথা চব কথা ৰাস্তা ৰাস্তাই কৈ যাই আছোঁ। এতিয়া ব্লক ব্লক পানী বটল লৈ লৈছো, ইয়াতে পেট্ৰল ভৰাই আনটো কাৰণে আনি আছো। মানে কপাল বেয়া হলি না, উপায় নাই আৰু, উপায় নাই আৰু। এতিয়া য'ত যাবা আছো যাই পাওঁ না, নাইবা টাইমত নে বন্ধই হৈ যায়। তো গাইজ আজি আমি যিটো ঠাইত যাই আছো ন, সেই ঠাইটো এখন কাৰ্বি গাঁৱৰ মাজত আছে, বহুত ধুনীয়া কাৰ্বি গাঁওখনৰ মাজত। তো ব্লক দেখাই আছো গাইজ। আমি ফাইনেলি আহি মাজত তেলো শেষ হ'ল, তেল শেষ হৈ তেলো ভৰালো, ভৰাই পিনে আহি ফাইনেলি পাই গ'লো গাইজ চুৰাণ আহিম। ব্লক ব্লক জলদি জলদি ভিতৰত যাওঁ। দা এইখন গোটেই গাঁওখন কাৰ্বি, কাৰ্বি গাঁও নেকি? বেলেগ মানুহ নাই, অকল কাৰ্বি মানুহ আছে। দাদা কোনোবাই মেট্ৰিক দিছে নেকি? আপুনি দিব, পঢ়িও আছে নেকি আপুনি? ভালেই চোন, পঢ়িও আছে, কামো কৰি আছে। এইখন মানে কোনে চলাইছে বাইদেউ? আপোনালোকৰ নিজে নিজে গাঁৱৰ মানুহে চলাই আছে? ঠিক আছে, আপোনালোকে গুগল মেপত চাৰ্চ কৰিলে পাই যাব। মানে কলিয়াবৰত আছে বস্তুটো, এইখন মানে চুৰাণ আইমখন, আৰু মানে চব গাঁৱৰ লোকেল মানুহ চলাই আছে এইখন। মানে চবেই সিহঁতেই মেইনটেনেঞ্চ কৰি আছে, আৰু এইবিলাক খোৱা বোৱা বস্তু চব কাৰ্বি ষ্টাইলৰ বস্তু হয় চব বস্তু, আৰু কাৰ্বি গাঁও এইখন গোটেই। তো আপোনালোক আহিব এইখনত, কাৰণ কিয় গম পাইছিনা, মানে গাঁৱৰ মানুহবিলাকে কিবা এটা কাম কৰিছে না নিজে কষ্ট কৰি পিনে, সেইকাৰণে ছাপৰ্ট কৰিব আপোনালোকে। আমি ইয়াতে আছোঁ, ইয়াতে হাতী গোটেই, হাতী যাক গোটেই চাকে। এই গোটেইকেইটা যদি একেলগে গুচি আহে আমি চেচ ৰাম নাম সত্যে। তো দিয়ক গাইজ এতিয়া অলপ পেট পূজাও কৰোঁ। তো গাইজ গোটেই এখানে মানে কাৰ্বি ষ্টাইলত বনাইছে তেওঁলোকে, এইবিলাক চব গাহৰি চাহৰি, ইহঁতে ব্ৰইলাৰ লৈছে, গাহৰি নাখায় এইকেইটাই, বাকী দালি চালি চব চালিয়া মানে আৰু। মানে আহিব ইয়াতে, লোকেল মানুহ আৰু, লোকেল মানুহ চলাই আছে এইখন চাক চব কাৰ্বি ষ্টাইলত। এইটো গাহৰি, এইটো গাহৰি, এইটো খাৰ, এইটো দালি, এইটো কি বা গম পোৱা নাই, বাঁহৰ গাছ, এইটো কি নাজানো, এইটো কি নাজানো, মানে খালেহে গম পাম। এইগিলা চব গাহৰি মাংস, এইগিলা চব ব্ৰইলাৰৰ মাংস, এইটো ব্ৰইলাৰ আমাৰ। আমি ইয়াতে ভাত খাই আছোঁ আৰু এই তাত কি মাটি খাই আছে, মাটি নে কিয়ে খাই আছে, 30টামান আছে, 20টামান আছে পাই। এই এইবিলাক মানুহ গোটেই গাঁৱৰ মানুহ খেদি আছে। ঐ প্ৰিয়ম, ঐ প্ৰিয়ম খেদি আছে, ঐ প্ৰিয়ম চাবলৈ বেছি আগত নাযাবাগে, খেদি দিব পিছে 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 প্ৰিয়ম পিছা, প্ৰিয়ম ভয় খাই যাব কিন্তু, প্ৰিয়ম এই প্ৰিয়ম চুচ ল'ব কিন্তু চেচ চাকে গাইজ। ইমান ৰাতি মই লাইফত একেলগে দেখাই দিছোঁ কেতিয়াবা গম পাইছিনে, ফাৰ্ষ্ট টাইম দেখিছোঁ, মানে 20-30টামান, না কোনেও ভয় নকৰে নেকি মানুহবিলাকে ৰাতি? আপোনাক ইয়াতে থাকে নে বেলেগ থাকে? ভয় নালাগে, ভয় নালাগে, গাইছে এইটো দেখিছি না, এইটো হাতীটো বোলে এই গ্ৰুপটোৰ পৰা বেলেগকৈ থাকে, এইটো বোলে মানুহ খেদে, বোলে মানুহ খেদে এইটো, অঁ এইকেইটা মানুহে খেদে, কেনেকুৱা লাগিছে আহি অভিলাষ, কেনেকুৱা লাগিছে প্ৰিয়ম? তো গাইছ এইগুলা চব কাৰেণ্ট দি থৈছে হাতী আহিব বুলি, ঐ দা গৈ থাকোঁ, তো গৈ থাকোঁ গাইছ।
এই সি তাতে খাই আছে, যাওয়া হওয়াই নাই তার, সরু বাচ্চা এইটু। এই মো হাতি চাক কুত্তে হাতি। টাটা সেকেন্ড টাইম তেল খতমে তোর গাড়ি না পেরা মু ধরবাই বান ইমেন খাই রাইচিতেন স্টার্ট ন হইছে আপনি কই দে বাইক পেস ফাইনালি কি বাকে বাইক খান স্টার্ট হল এই সেজা আলো চলাবো বলে হে তেরিকা তে দের বাই জুজি জুজি বা মানে চালিকা খোপড়ি তোড় খোপড়ি তোড় চালিকা।